এয়া চাই লোক আপনাদের প্রসেস হয়ে আছে মেশিন তো চাই অনুমান করকছেন বারো কত আনিছো আপনাদের গম পাব গোটে ডিটেলস আপনাদের জানাম বর্মস ব্লগৰ তৰফৰ পৰা এটি নতুন ভিডিঅ' লৈ আপোনালোকক আমন্ত্ৰণ জনাইছোঁ। ভিডিঅ'টোত মোৰ লগত জড়িত হৈ থাকিব। আজিকালি সমাজত আপোনালোকে চাগে মেচিনবিলাক দেখি গমেই পাইছে বা মোৰ বেকগ্ৰাউণ্ডত আপোনালোকে এইবিলাক দেখিবলৈ পাইছে। এয়া কি হয় ব্লক, আজিকালি চিমেণ্টৰ যে ব্লক আছে এই ব্লক সকলোৰে পৰিচিত, কিন্তু এই ব্লক কেনেকৈ বনোৱা হয় এই বস্তুবিলাক নাজানে। আমি আজি আপোনালোকক লৈ আহিছোঁ ৰঙিয়াৰ ওচৰত তৰণীৰ যে আমি ৰাসমেলা দেখাইছিলোঁ, আপোনালোকে চেনেলটোত গৈ পেলাই ৰঙিয়া তৰণীৰ ৰাসমেলা চাব পাৰিব। লগতে আই বুটনত আমি লিংকটো দি দিছোঁ, তাতো আপোনালোকে ক্লিক কৰি পেলাই চাব পাৰিব। তো আজি এই ইণ্ডাষ্ট্ৰিটো আপোনালোকে দেখিবলৈ পাব। ইয়াত টাইলছো আছে, ইয়াতে আপোনালোকে টাইলছ দেখিবলৈ পাইছে। এয়া চাওক এনেকুৱা ব্লকবিলাক বনায়, কেনেকুৱা প্ৰচেছ ডিটেইলছ আপোনালোকক এই ভিডিঅ'টোত জনাম। ভিডিঅ'টোত মোৰ লগত জড়িত মোৰ বেক চাইডে এয়া কাম চলি আছে, মেচিনৰ বৰ আৱাজ আহিয়ে আছে, বহুত চাউণ্ড কৰে বোলে মেচিনটোৱে। এনিৱেজ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো ভাল লাগিলে কাইণ্ডলি লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব। বৰ্মনচ ব্লগৰ ভিডিঅ' যদি আপোনালোকে নতুনকৈ ৱাচ কৰি আছে তেন্তে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এয়া চাওক ভেৰি ব্লগছ ইয়াতে বনোৱা হয়। গোটেই প্ৰচেছখিনি আমি তেখেতৰ পৰা জানি ল'ম। তেখেতৰ নাম দীপাংকৰ ভৰালী, এখেত হৈছে ইয়াৰে মাষ্টাৰ আৰু ষ্টেপ বাই ষ্টেপ প্ৰচেছ এ টু জেড আপোনালোকক বুজাই দিব। প্ৰথম কথা হ'ল এইটো মিক্সাৰ, আপোনাৰ দুইটা মিক্সাৰ আছে, এতিয়া বালি আৰু ষ্টন ডাষ্ট যিটো শিলৰ গুড়া, তাৰপিছত আপোনাৰ হাফ ইঞ্চি এইবিলাক চিমেণ্ট সেই বেল্টেদি আহি পেলাই বালি চিমেণ্ট যিটো মিক্সাৰ হৈ পেলাই আহে, আহি পেলাই এই যিটো আপোনালোকে দেখিবলৈ পাইছে এইটোক চুপি বুলি কোৱা হয়। আচ্ছা, তাতে আহি পেলাই মানে জমা হয়, তাৰপিছত বহুত চাউণ্ড কৰে, কিন্তু সৰু যিটো হেৰি আছিলে এয়া মোল্ডত পেলাই দিলে এইটো প্ৰেছাৰ দিলে ইয়াৰ ব্লক হৈ গ'ল, কেঁচা ব্লকটো হৈ গ'ল, হয়নে? এনেকে ওলাই আহিলে এইটো, এনেকে তেওঁলোকে লৈ যাব। চাওক তাৰ পৰা এইটো ষ্টেপ লৈ বনাই অহাৰ পিছত কেঁচা বস্তুটো আনি পেলাই এনেকে ইয়াতে শুকুৱাব, ৰ'দত শুকুৱা হয় ন, মানে নেচাৰেলি এনেকে এদিনতে শুকাই যায়। অঁ, ৰাস্তা 50 কিলোমিটাৰ 60 কিলোমিটাৰলৈকে ব্লক পাৰি পেলাই ৰাস্তা বনাই দিয়ে ন, সেই ব্লক এইটো ব্লকৰ ডিমাণ্ডটো বেছি নেকি অলপ ন, বাকীবিলাকতকৈ এইটো বেছি চলে ন। শুকোৱাৰ পিছত এসপ্তাহলৈকে পানী মাৰিব লাগিব, তাৰপিছত ৰেডি হৈ যায়। আৰু এইটোত একো কালাৰ চালাৰ কৰা নাযায়, আৰু এইটো নৰ্মেল যিটো ব্লক আছে আৰু এইটো ডিমাণ্ডটো বহুত বেছি। ৰঙা চলে আৰু হালধীয়া, আৰু ব্লেক কুলা কুলা হয়, ইয়াতে কালাৰ দিয়ে। তাৰপিছত সেই নৰ্মেলি যেনেকে আমি তাত মিক্সিং কৰিছিলোঁ তেনেকে ইয়াতো মিক্সিং কৰা হয়। মিক্সিং কৰাৰ পিছত আপোনাৰ কালাৰ মিক্সিং কৰাৰ পিছত মোল্ডৰ এখন ভাইব্ৰেশ্যন হয়, একচুৱেলি চুইচ দিলে ভাইব্ৰেশ্যন হ'ব, মই এতিয়া দিয়া নাই, এইটো নিজে অট'মেটিক গৈ থাকিব, সেই তাৰ পাবগৈ, এনেকে ভাইব্ৰেশ্যন হয় গৈ থাকিব, আহি পেলাই ইয়াৰ পাব। এইটো মিক্সিং কৰি পেলাই এইটো মাল জেনেৰেলি যিটো ইয়াত পৰিব এইটো কালাৰ দিয়া হয় ফাৰ্ষ্ট টাইম, কালাৰখিনি তলত থাকি যাব, কৰণেদি মানে ইয়াত মালটো ইয়াত দিয়া হ'ব ফাৰ্ষ্ট টাইমটো, কালাৰটো থাকিব ইয়াত, বেছি নাথাকে অলপ থাকিব, বেলেগ কালাৰো থাকে, কিন্তু আমি এতিয়া ৰঙাটো মাৰি আছো, এইটো গৈকে আপোনাৰ সেই তাৰ পাবগৈ। সেইখন কালি বনোৱা আছিল, মানে আজি খুলি দিওঁ এনেকে। আচ্ছা আচ্ছা, এদিনত খুলিব পৰা, হয় হয়, কি ধুনীয়া, বাহ কি ধুনীয়া। এইবিলাক ক'ত চাপ্লাই হয়? হালধীয়া আৰু ৰঙা এইটো বেছি বিচাৰে।
In general, zito dam soli asa, tatpo kiba hole apnaloko discount kori dibo. Ei bilak sok bahut belek belek support bahut dhuniya dhuniya banaise. Iyar kiba kiba guarantee thake neki? Mane eto apna lifetime eneke thakibo bilak. Eneke thakibo. Hoy eneke thake. Eya stock kori thoise, etu yellow color hoy. Hoy. E agot ronga je ami dekhwalu ita color hoy. Same heyai tai. Ek side color thake, mane upor side tu color thake aru. Hoy hoy. মানুহে নাজানে ইয়াৰ প্ৰসেছ বিলাক বা এটো কেনেকে কৰা হয় সেই কাৰণে মই আজি এই ভিডিওটো দেখুৱালো আশা কৰিছো আপোনালোকে ভাল পালে ভিডিওটো চাই যদি ভাল পালে তেন্তে কাইন্ডলি চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব ভিডিওটো শেয়ার কৰি দিব আপোনাৰ প্ৰিয়জনৰ ওচৰলৈ আৰু আপোনালোকে ইয়াতে আহক আহি পালা ইয়াৰ এই সুবিধা যিখিনি আছে এখিনি লগ বৰমনস লগৰ ৰেফাৰেন্স দিওক আপোনালোকক কিবা হলেও ডিসকাউণ্ট কৰি দিব চলিয়ে আজকে লৈ ইতনা হি ইজাজত দিছি ষ্টে সেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই